नमस्कार আপোনালোক সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলো ভালে আছে। আজি এটা নতুন ভিডিঅ' আপোনালোকৰ মাজলৈ লৈ আনিছোঁ। এই ভিডিঅ'ৰ যোগেৰে আমি কথা পাতিম এটা হেবিটৰ বিষয়ে, অৰ্থাৎ আমাৰ মনত থকা এটা খুকুজা দূৰ কৰিবলৈ চেষ্টা কৰিম। সেই খুকুজাটো হৈছে যে আমি সাধাৰণতে ভাত খোৱাৰ মাজত পানী খোৱাটো উচিত হয় নে অনুচিত হয়, বা ভাত খোৱাৰ আগত বা পিছত খাব লাগে নেকি, সেইখিনি বিষয়ে ডিটেইলছত পাতিম। আৰু তাৰ লগতে ভাত খাই উঠি কিছুমানে খোজ কাঢ়িবলৈ কয় আৰু কিছুমানে খোজ নাকাঢ়িব কয়, কোনটোনো আচলতে শুদ্ধ হয়, কি কৰিলে কেনেধৰণে আমাৰ শৰীৰত তাৰ বেনিফিটছ পোৱা যায় বা কেনেকৈ ধৰণে প্ৰভাৱ পেলায়, সেই সকলোখিনি আজি এই ভিডিঅ'ৰ যোগেৰে জানিবলৈ চেষ্টা কৰিম। লগতে খাদ্য খোৱাৰ পিছত কিছুমান হেলদি হেবিটছৰ ওপৰত আমাৰ নিজৰ স্ক'ৰটো জানিবলৈও চেষ্টা কৰিম। আহক তেনেহ'লে পলম নকৰি কথাখিনি পাতিবলৈ চেষ্টা কৰোঁ। প্ৰথম কথা হৈছে যে খোজকঢ়াটো আমাৰ শৰীৰৰ বাবে নিশ্চয় ভাল হয়, কিন্তু ভাত খাই উঠি খোজকঢ়াটো কিমান ভাল হয়, কিছুমান কথাৰ এটা ভাল দিশো থাকিব পাৰে, আন এটা বেয়া দিশো থাকিব পাৰে। সেই একেধৰণে ভাত খাই উঠি খোজকাঢ়িলে আচলতে কি হয় সেইখিনি জানিবলৈ চেষ্টা কৰোঁ। আহক প্ৰথমতে আমি জানিবলৈ চেষ্টা কৰোঁ তাৰ বেনিফিটখিনি। ভাত খাই উঠি যদি আপোনালোকে 10 মিনিটৰ পৰা 15 মিনিট খোজকাঢ়ে, তেনেহ'লে আমাৰ চুগাৰ লেভেলটো কণ্ট্ৰল কৰিবলৈ সক্ষম হওঁ। অৰ্থাৎ আমাৰ যিটো খাদ্য খোৱাৰ পিছত সাধাৰণতে আমাৰ গ্লুক'জ লেভেলটো বা চুগাৰ লেভেলটো শৰীৰত ৰাইজ হৈ যায়, ওপৰলৈ উঠি যায়। তাক কণ্ট্ৰল কৰিবলৈ আৰু যাতে বহুত বেছিকৈ ৰাইজ হৈ নাযায় সেইখিনি ঠিক কৰি ৰাখিবলৈ ভাত খাই উঠি 10-15 মিনিট খোজকঢ়াটো ভাল হয়। এইটো হৈছে ইয়াৰ ভাল দিশ। আনফালে বেয়া দিশ চাবলৈ গ'লে, ভাত খাই উঠি যদি আমি খোজকাঢ়োঁ, তেনেহ'লে আমাৰ যিখিনি তেজ চলাচল আচলতে পাকস্থলীলৈ যাব লাগে, সেই তেজ চলাচল আমাৰ পাকস্থলীৰ উপৰিও আমাৰ ভৰি হাতলৈও টান খাই যায়। যিহেতু সেই তেজ চলাচল ভৰি হাতলৈও টান খাই যায় খোজকঢ়াৰ ফলত, তেনেহ'লে কেতিয়াবা আমাৰ পাকস্থলীত দৰকাৰী তেজ চলাচলসমূহ যদি কমি যায়, তেনেহ'লে আমাৰ হজম কৰাত খেলিমেলি হ'ব পাৰে আৰু তেতিয়া ডাইজেশ্যনত খেলিমেলি কৰিব পাৰে। এতিয়া গম পালে এটা ভাল দিশ এটা বেয়া দিশ, তেনেহ'লে আমি ভাত খাই উঠি খোজকঢ়াটো ভাল হয় নে বেয়া হয়। প্ৰথম কথা হ'ল যে ভাত খাই উঠি খোজ আপোনালোকে নিশ্চয় কাঢ়িব পাৰে, কাৰণ আমাৰ চুগাৰ কণ্ট্ৰল কৰিবলৈ সহায় হয়, লগতে ৱেইট লছৰ বাবেও ই বহুতখিনি সহায় কৰে আৰু কিছুমানৰ ক্ষেত্ৰত ডাইজেশ্যনত সহায়ো কৰে। যেনেকৈ ধৰি লওক পেট যদি উফন্দি থাকে, বহুত বেছি যদি উফন্দি পেট হজম নোহোৱা বেছিকৈ খাই দিয়া হয়, তেনেহ'লে অকণমান সময় খোজ কাঢ়িব পাৰে আপোনালোকে। কিন্তু সেই 10-15 মিনিট খোজ কেনেধৰণে কোন নিয়মত খোজ কাঢ়িছোঁ সেইটোতহে বেছি গুৰুত্ব দিব লাগে। ভাত খাই উঠি যদি আপোনালোকে খোজ কাঢ়িব বিচাৰিছে, তেনেহ'লে 10-15 মিনিট আমি এক্সাৰচাইজ কৰাৰ দৰে যদি খোজকাঢ়োঁ, তেনেহ'লে কিন্তু আমাৰ শৰীৰৰ বাবে অপকাৰ হয়, হজম কৰাত খেলিমেলি হ'ব। সেইবাবে ভাত খাই উঠি খোজকঢ়াৰ নিয়ম এইটোৱে যে 10 মিনিট বা মেক্সিমাম 15 মিনিটলৈকেহে খোজকাঢ়িব লাগে। দ্বিতীয়তে, আমি খোজকাঢ়োঁতে অকণমান হাৰ্টবিটটো ওপৰ উঠিব পাৰে, কিন্তু আমাৰ উশাহটো কেতিয়াও ফুলি যাব নালাগে বা উশাহটো ল'বলৈ কঠিন হ'ব নালাগে। যেনেকৈ ধৰি লওক আমি মৰ্ণিং ৱাক কৰোঁ, তেতিয়া আমাৰ ফুপনি উঠে, সেই ফুপনিটো যাতে নুঠে সেইটো লক্ষ্য কৰিব। কাৰণ আমি অত্যন্ত বেছিকৈ যদি এক্সাৰচাইজ কৰি দিওঁ বা খোজকাঢ়ি দিওঁ বা বহুত বেছিকৈ খৰকৈও খোজকাঢ়ি দিওঁ 10-15 মিনিটত, তেনেহ'লে তাৰ এডভাৰ্ছ এফেক্টটো থাকিব পাৰে। সেইবাবে ভাত খাই উঠি খোজকঢ়াটো ভাল হয় 10-15 মিনিটত, কিন্তু নিয়মত খোজকাঢ়িব লাগে। আন এটা দিশত যদি আমি চাবলৈ যাওঁ, যাৰ ধৰি লওক বহুত বেছি জ্বলা পানী টেঙা পানী ওলাই থাকে, বহুত বেছি গেছৰ প্ৰব্লেম হয়, পেটটো বৰ বেয়া কৰে, ইনডাইজেশ্যনৰ প্ৰব্লেম সঘনাই হয়, তেওঁলোকে খাদ্য খাই উঠি ইমিডিয়েট খোজ নকঢ়াটোৱেই ভাল হয়। কিয়নো সেই সময়ত হজম কৰিবলৈ আমাৰ শৰীৰত শক্তিৰ প্ৰয়োজন, এনাৰ্জিৰ প্ৰয়োজন। সেই এনাৰ্জিটো যদি আমি খোজকঢ়াত ব্যৰ্থ কৰি দিওঁ, তেনেহ'লে আমাৰ সেই হজমখিনি হ'বলৈ খেলিমেলি হয়। তাৰ উপৰিও সেই খাদ্য উজায়ো আহিব পাৰে। আমাৰ খাদ্যনলীত থকা যিডাল ভাল্ভ থাকে, সেই ভাল্ভডালৰ ওপৰেদি ঠেলা মাৰি ডিঙিলৈ টেঙা পানী জ্বলা পানী উজাই আহিব পাৰে আৰু হজম কৰাত খেলিমেলি কৰিব পাৰে। যদিহে এই প্ৰব্লেমখিনি আছে, তেনেহ'লে খাদ্য খাই লগালগ আপোনালোকে খোজ নাকাঢ়িব বা কাঢ়িলেও বহুত লাহে লাহে খোজকাঢ়িব লাগে। সেইবাবে আচলতে খোজকঢ়াটো ভালো হয় বেয়াও হয়, কিন্তু নিয়মত খোজকাঢ়িব লাগে। সকলো কথাৰে যে এটা দিশে থাকিব সেইটো নহয়, দুইটা দিশে চাব লাগে। আমি বুজি পাব লাগে যে কি হয়, আমাৰ শৰীৰটোৱেনো কেনেধৰণে ৰিয়েকশ্যন কৰে, তাৰপৰাহে আমি একচুৱেলি সঠিক নিৰ্ণয় ল'ব পাৰিম। সেইবাবে নিজৰ শৰীৰটো জনাটো দৰকাৰী আৰু কেনেধৰণে খোজকাঢ়িবলৈ কোৱা হৈছে সেইটোও জনাটো দৰকাৰী। এতিয়া আশা কৰোঁ এই খোজকঢ়াৰ যিখিনি কনফিউজন আছিলে আপোনালোকৰ, সেইখিনি কনফিউজন দূৰ হ'ল। এতিয়া দ্বিতীয়টো কনফিউজনলৈ যাওঁ, সেইটো হৈছে যে ভাত খাই উঠি পেলাই আমাৰ পানী খাব লাগে নে নালাগে, বা আগত খাব লাগে নেকি নে ভাত খোৱাৰ মাজতো খাব পাৰি। এইটো অকল আপোনাৰে কনফিউজন নহয়, বহুতৰে কনফিউজন। এই যিখিনি কথা কৈছোঁ সেইখিনি আচলতে ৰিচাৰ্চ হৈ থাকে, বহুত বেলেগ বেলেগ সময়ত বেলেগ বেলেগ ৰিচাৰ্চত বেলেগ বেলেগ ধৰণে পাব্লিছ হয়। আগৰ সময়ত কৈছিলে যে ভাত খোৱাৰ মাজত পানী খাব নালাগে, কাৰণ সি আমাৰ পেট ব্লোটেড কৰে
করে বা আমার যিখিনি ডাইজেস্টিভ জুস সেইখিনি পাতল করে পেলায় বা আমার সেলাইভাখিনি বহুত বা অর্থাৎ লেলাউটিখিনি বহুত পাতল হয়ে যায়, তার ফলত হজম করাত খেলিমেলি হয়। কিন্তু পিছত রিসার্চ করে কৈছে যে সেই পানি আমি ভাতৰ মাজত খালে আসলতে ভাত হজম হবলৈ সহায় হয়। তেনেহলে এই রিসার্চ সমূহ পড়ি পেলায় আপনার সাকে বহুত কনফিউজড হয়ে থাকে। কিন্তু এই রিসার্চ সমূহ বেলেগ বেলেগ কারণত বেলেগ বেলেগ সময়ত করা হয়েছে। ইয়ার বিষয়ে সহজভাবে যদি আপনার বুঝাবলে যাও তেনেহলে পানি খাওয়া দরকারী নে অদরকারী সে কথা জানিবলে চেষ্টা করো। হোক পানি খাওয়া নিশ্চয় শরীরের ভাল হয়, কিন্তু খাদ্য খোৱাৰ মাজত পানি খাব লাগে নে নালাগে? খাদ্য খোৱাৰ এঘণ্টা বা আধা ঘণ্টার আগত যদি পানি এগিলাস খায় তেনেহলে কোনো ধরনের অপকার নহয়, সি বরঞ্চ আপনার উপকার। খাদ্য খোৱাৰ আধা ঘণ্টার পিছত আৰু এঘণ্টার পিছত যদি খোৱাৰ অভ্যাস আছে তেনেহলেও আপোনালোকৰ বাবে উপকার। নিশ্চিন্ত মনে আপোনালোকে এই অভ্যাস ঠিক কৰি ৰাখিব, একেধৰণে ৰাখিব পাৰে। যদি আপোনালোকৰ খাদ্য খোৱাৰ মাজত অভ্যাস আছে তেনেহলে আপোনালোকে কি কৰিব লাগিব, সেইটো হৈছে যে খাদ্য খাওঁতেও আপোনালোকে পানী খাব পাৰে। এনেকুৱা নহয় যে একেবাৰে পানী খোৱাটো বঞ্চিত, কিন্তু কমকৈ খাব লাগে, চিপ কৰি খাব লাগে। অর্থাৎ একেবাৰতে আমি যেনেকে পিয়াহ লাগিলে এগিলাস পানী খাই দিওঁ তেনেধৰণে খাব নালাগে। তেনেধৰণে খালে আমাৰ নিশ্চয় হজম কৰোঁতে খেলিমেলি হ'ব পাৰে। কিন্তু খাদ্যসমূহ মিক্স কৰিবলৈও আমাৰ পানীৰ কেতিয়াবা প্ৰয়োজন হয়। কিছুমানৰ কি হয়, আমাৰ লেলাউটিটো বহুত শুকান থাকে, মুখখন শুকান থাকে, যদি মাজত পানী নাখায় তেনেহলে ভাতখিনি লাগি ধৰিবলৈ আৰম্ভ কৰে বা খাদ্যখিনি লাগি ধরে বা বুকুত হেঁচা মারি ধরে, বা সেয়াই নহয় কিছুমানের আকৌ কাহ আহি যায় বা কিছুমানের হজম হবলেও দিগদার হয়। তেনে ক্ষেত্রে আপনাদের নিশ্চয় সিপ করে করে পানি খাব পারে। খালি এগিলাস পানি একবারে খাই নিদিব, আধা গিলাস পানি লব ভাত খোৱাৰ মাজত। পারিলে ভাত খোৱা আধা ঘন্টার আগত খাব, আর ভাতর মাজত অকল আধা গিলাস পানি লৈ পেলায় মাঝে মাঝে যেতিয়া মুখখন শুকাই যায় বা খাদ্যখিনি চুবাবলৈ দরকার হয় তেনে ক্ষেত্রে আমি এসিপ এসিপকৈ পানি খাব পাৰোঁ। ভাত খোৱাৰ মাজত এগিলাস বা সৰহকৈ পানী খাবলৈ এইটো কাৰণে মানা কৰা হৈছে, কাৰণ আমি পানী খাই দিয়াৰ লগে লগে আমাৰ পেটটো ফুলি যায় আৰু পেটটো ফুলি যোৱাৰ লগে লগে আমাৰ খাদ্যসমূহ খাবলৈ মন নোযোৱা হয়। তেতিয়া আমাৰ নিউট্ৰিশ্যনখিনিৰ ডেফিচিয়েন্সি হয় আৰু সেইবাবে আচলতে পানীটো বেছিকৈ খাদ্যৰ মাজত খাবলৈ মানা কৰা হয়। অৱশ্যে যিখিনি প্ৰব্লেম মই কৈ গ'লোঁ সেইখিনি প্ৰব্লেম থাকিলে আপোনালোকে নিশ্চয় নিশ্চিন্ত মনে চিপ চিপকৈ অকণমানকৈ খাব পাৰে। এতিয়া হৈ গ'ল আমাৰ দুটাৰ ভুল ধাৰণা ভালকৈ ক্লিয়াৰ হ'ল বুলি মই আশা ৰাখিলোঁ। এতিয়া আমি চেষ্টা কৰিম কেইটামান কথা জানিবলৈ, অৰ্থাৎ খাদ্য খাওঁতে কেইটামান পাঁচটা নিয়ম মই ক'ম। সেই পাঁচটা নিয়মৰ ভিতৰত আপোনালোকে কোনকেইটা নিয়ম মানে সেইকেইটা জনাবলৈ নাপাহৰিব। এই পাঁচটাৰ ভিতৰত যদি পাঁচটা নিয়মেই মানে তেনেহ'লে পাঁচ নম্বৰ পাব, তিনিটা নিয়ম মানিলে তিন নম্বৰ পাব। এনেধৰণে আপোনালোকে আপোনালোকৰ স্ক'ৰটো মোৰ কমেণ্ট ছেকশ্যনত জনাবচোন। তেতিয়া ময়ো জানিম যে আমাৰ মাজৰে কিমানে আচলতে বৰ্তমানো ভুল কৰি আছে বা কিমানে হয় সেইখিনি শুদ্ধ কৰিবলৈ চেষ্টা কৰিছে। প্ৰথমটো নিয়ম হৈছে যে খাদ্য খায়েই যদি আপোনালোকে এঘণ্টাৰ ভিতৰত শুয়ে তেনেহ'লে সেই নম্বৰটো আপোনালোকে পাবলৈ সক্ষম নহ'ব। যদি আপোনালোকে খাদ্য খোৱাৰ পিছত এঘণ্টাৰ পিছতহে বিছনালৈ যায় তেনেহ'লে আপোনালোকে এক নম্বৰ পাইছে। এতিয়া যাওঁ দ্বিতীয়টো কথালৈ। দ্বিতীয়টো কথা হৈছে যে খাদ্য খাই দুঘণ্টাৰ ভিতৰত, বিশেষকৈ দুপৰীয়া সময়ত দুঘণ্টাৰ ভিতৰত আপোনালোকে চাহজাতীয় কিবা বস্তু, চাহ জুচ এনেকুৱা ধৰণৰ বস্তু কিবা খাইছে নেকি, বা যদি খাইছে তেনেহ'লে আপোনালোকে নম্বৰটো নাপাব। আৰু যদি নাই খোৱা চাহ বা এনেকুৱা গৰমজাতীয় বস্তু যিবোৰ কেফেইন থাকে সেইবোৰ বস্তু যদি আপোনালোকে খোৱা নাই তেনেহ'লে আপোনালোকে দ্বিতীয় নম্বৰটো পাবলৈ সক্ষম হ'ব। এতিয়া যাওঁ তিন নম্বৰ পইণ্টলৈ। তিন নম্বৰ পইণ্টটো হৈছে যে আপোনালোকে খাদ্য খাওঁতে সদায় এটা ফিক্স কিডুল, অৰ্থাৎ একেটা সময়তে খায়নে? একেটা সময় মানে একদম মিনিটে ছেকেণ্ডে নিমিলিলেও হ'ব। ধৰি লওক আপোনালোকে এটাৰ পৰা দুটাৰ ভিতৰত সদায় ভাতখিনি খায়, বা গধূলি সময়ত ধৰি লওক আঠটাৰ পৰা নটাৰ ভিতৰত সদায় ভাত খায়। এনেধৰণে যদি আপোনালোকৰ খাদ্য খোৱাৰ নিৰ্ধাৰিত স্কিডুল আছে বা ফিক্স টাইম আছে তেনেহ'লে আপোনালোকে তিন নম্বৰটো পাবলৈও সক্ষম হ'ব। এতিয়া যাওঁ চাৰি নম্বৰ পইণ্টটোলৈ। খাদ্যৰ মাজত যদি আপোনালোকে পানী খায় বা খাদ্যৰ পিছত পানী খায় তেনেহ'লে আপোনালোকে ঠাণ্ডা পানী খায় নেকি, ঠাণ্ডা পানী অৰ্থাৎ ফ্ৰিজৰ পানী ব্যৱহাৰ কৰে নেকি, বিশেষকৈ গৰমৰ দিনত? তেনেধৰণে যদি কৰে তেনেহ'লে আপোনালোকে নম্বৰটো নাপাব। যদি আপোনালোকে গৰম পানী কৰে, গৰম পানী খায় বা কুহুমীয়া পানী খায় তেনেহ'লে পূৰা নম্বৰ পাব। আৰু যদিহে আপোনালোকে গৰম নকৰাকৈ সাধাৰণ ৰুম টেম্পাৰেচাৰৰ পানী খায় তেনেহ'লে হাফ নম্বৰ পাব। কিয়নো ঠাণ্ডা পানী খোৱাটো খাদ্য খোৱাৰ পিছত আমাৰ শৰীৰৰ বাবে অতি অপকাৰী। যদি নৰ্মেল টেম্পাৰেচাৰ হয়, ৰুম টেম্পাৰেচাৰ, তেতিয়া বাৰু ঠিকেই আছে, কিন্তু তাতকৈ ভাল হয় যদি আপোনালোকে কুহুমীয়া পানী খাব পাৰে। যদি কুহুমীয়া পানী খায় তেনেহ'লে পূৰা নম্বৰ পাব।
এতিয়া যাওঁ মই শেষৰটো পইণ্টলৈ। শেষৰটো পইণ্ট হৈছে আৰ্লি ডিনাৰ, অৰ্থাৎ কিমানে আমি ৰাতিৰ সাজ সোনকালে খাওঁ। সোনকালে অৰ্থাৎ যদি আপোনালোকে 9টা বজাৰ ভিতৰত খাইছে তেনেহ'লে এই নম্বৰটো পূৰাকৈ পাবলৈ সক্ষম হ'ব। আৰু 9টা বজাৰ পিছত খালে আধা নম্বৰ নাপায়, একেবাৰে একো নম্বৰ নাপায়, কিয়নো 9টা বজাৰ পিছত আমাৰ সাধাৰণতে মেটাবলিজিমটো শ্ল' হৈ যায়, বিপাকক্ৰিয়াটো শ্ল' হৈ যায়, আৰু সেইবাবে 9টা বজাৰ আগত খালে আমি আমাৰ শৰীৰে বহুতখিনি বেনিফিট পায়। যদি 9টা 9:30 মেক্সিমাম আৰু তাৰ ভিতৰত যদি আপোনালোকে খাইছে তেনেহ'লে ফুল নম্বৰটো আপোনালোকৰ বাবে আছে। এতিয়া আপোনালোকে এই পইণ্টকেইটা জনাৰ পিছত মই আশা ৰাখিছোঁ আপোনালোকে সকলোৱে যাতে আপোনালোকৰ পইণ্টকেইটা তলৰ স্ক'ৰবৰ্ডত লিখি দিয়ে, তেতিয়া আমি জানিম যে আমাৰ মাজৰে কিমাননো আচলতে হেলদি লাইফষ্টাইল এটা মেইনটেইন কৰি আছে বা অলপ মেইনটেইন কৰিবলৈ হ'লেও চেষ্টা কৰিছে। এই ভিডিঅ'টোৱে আপোনালোকক ডেফিনেটলি মটিভেট কৰিব আৰু সকলোকে সহায়ো কৰিব। যদি ভাল পায় শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বহুতৰে খোকোজা থকা পইণ্টকেইটাও আপোনালোকৰ ক্লিয়াৰ হ'ব বুলি আশা ৰাখিলোঁ। নতুন এটা ভিডিঅ'ৰ যোগেৰে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ। নমস্কাৰ।